হেল্ল' ছাত্ৰ ছাত্ৰীসকল স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল একজাম গুৰু আছামিজলৈ গতিকে ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ লগত লৈ আহিছোঁ খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আৰু এইটো ভিডিঅ' তোমালোকৰ লগত আলোচনা কৰিম যে মই তোমালোকে এইবাৰ মেট্ৰিক ফাইনেলত কেনেকৈ লিখিবা আৰু কেনেকৈ লিখিলে তোমালোকে দহ পোন্ধৰ নম্বৰ পাৰ্চেণ্টেজ এটা বেছিকৈ কেনেকৈ পাবা তাৰে বিষয়ে আজি আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ একদম শেহলৈকে চাই থাকিবা ইয়াত তোমালোকক মই মাত্ৰ সাতটামান টিপছ দেখুৱাই দিম এই টিপছকেইটা যদি তোমালোকে ফ'ল' কৰা তেনেহ'লে এক্সামত তোমালোকে দহ দহ মাৰ্ককৈ প্ৰত্যেকটো ছাবজেক্টতে পাই যাবা গতিকে কেনেকৈ লিখিব লাগিব তোমালোকে একদম ভিডিঅ'টো চাই থাকিবা গতিকে প্ৰথমতে চোৱা প্ৰথমতে তোমালোকে এক নম্বৰ পইণ্টটো যিটো আছে তোমালোকৰ এইটো হৈছে ছিকুৱেঞ্চ ছিকুৱেঞ্চত লিখিব ট্ৰাই কৰিবা তোমালোকে ছিকুৱেঞ্চ মানে কি বুজি পালা ছিকুৱেঞ্চ মানে যিটো মানে ক্ৰম অনুসৰি তোমালোকে লিখিবা যিটো আছে তোমালোকৰ যে ধৰি লোৱা প্ৰশ্ন উত্তৰখিনি তোমালোকে পাৰিলে একদম একদম এক নম্বৰটো দুই নম্বৰটো তিনি নম্বৰটো চাৰি নম্বৰটো এনেকৈ ছিষ্টেমেটিক তোমালোকে কৰিবলৈ ট্ৰাই কৰিবা এতিয়া তোমালোকে সুধিব পাৰি যা পাৰিবা যে যে এক নম্বৰটো কৰিলেও আকৌ তিনি নম্বৰটো কৰিলেওতো মাৰ্ক মাৰ্কটো একেই পোৱা যাব হয় কিন্তু যেতিয়া একজামিনাৰে তোমাৰ বহীখন চাব তেতিয়া যদি তুমি ফাৰ্ষ্টত এক নম্বৰৰ উত্তৰটো লিখা তাৰপিছত আকৌ চৈধ্য নম্বৰৰ উত্তৰটো লিখা তেতিয়া এক্সামিনৰ একজামিনাৰৰ মনটো মানে অলপ বেয়া হৈ যায় কাৰণ ক প্ৰশ্নটো উল্টাই চাব লাগে এনেকৈ ইমপ্ৰেশ্যনটো বেয়া হৈ যায় এটা কথা মনত ৰাখিবা তোমাৰ ফাৰ্ষ্ট ইমপ্ৰেশ্যনেই বেষ্ট হ'ব গতিকে তোমালোকে একদম ক্ৰম অনুসৰি লিখিবলৈ তোমালোকে চেষ্টা কৰি তাৰপিছতে তোমালোকে দুই নম্বৰ পইণ্টটো চোৱা কি আছে তোমালোকৰ যে নেভাৰ এভাৰ এভাৰ গিভ আপ এইটো তোমালোকে এইটো জীৱনৰ কথা হয় কিন্তু ইয়াত জীৱনৰ কথা কোৱা নাই এইটো পৰীক্ষা আহি আছে এইটো পৰীক্ষাৰ কথাই তোমালোকে ভাবা যে কেতিয়াও তোমালোকে গিভ আপ নকৰিবা পৰিত্যাগ নকৰিবা যিকোনো যিয়ে কুৱেশ্যন নাহক তোমালোকে ইমান বছৰ পঢ়িছা যদি কিবা নহয় কিবাটো এটা শিকিছা গতিকে তোমালোকে প্ৰত্যেকটো কুৱেশ্যন আনচাৰ লিখিব ট্ৰাই কৰিবা আকৌ যে ক'ব কিবা এটা কুৱেশ্যন যদি অলপ উল্টা পোল্টাকৈ আহে তোমালোকে নাভাবিবা যে এইটো তোমালোক ফাৰ্ষ্টতে নিজক মনত এনেকৈ নক'বা যে এইটো তুমি নোৱাৰিবা ফাৰ্ষ্টত তুমি ক'বা যে এইটো পাৰিবা তুমি পাৰি নিজকে এনেকৈ মনোবল বঢ়াই তুমি এইটো লিখিবলৈ চেষ্টা কৰিবা আৰু কিবা নহয় কিবা হ'লেও তুমি লিখিবা এনেই ব্লেংক পেজ থৈ নাহিবা গিভ আপ নকৰিবা তে যদি ব্লেংক পেজ থৈ আহা তেনেহ'লে তোমাক এক্সামিনাৰে মাৰ্ক নিদিয়ে যদি কিবা নহয় কিবা এটা লিখিছা তোমাক হাফ মাৰ্ক হাফ নম্বৰ এটাও দিব এক্সামিনাৰে গতিকে আমি চাম ইয়াৰ নেক্সট পইণ্টটো কি আছে তিনি নম্বৰ পইণ্টটো কি আছে যে হাইলাইট ইয়'ৰ ফাইনেল এন্সাৰ এইটো আছে হাইলাইট মানে কি এইটো বিশেষকৈ মেথছ আৰু ছাইন্সৰ কাৰণে যিটো মেথছত মেথছত যিবোৰ মেথছ কৰিবা তোমালোকে লাষ্টত যিটো উত্তৰ হ'ব সেইটো তোমালোকে এনেদৰে বক্স এটা বনাই লাষ্টৰ উত্তৰটো এনেদৰে হাইলাইট কৰি দিব দিবা তেতিয়া এক্সামিনৰ চাবলৈ কপিটো চোৱাত সুবিধা হয় সেইটো তোমালোকে ছাইন্সতো কৰিব পাৰা আকৌ মেথছতো কৰিব পাৰা মেথছত বেছিকৈ কৰিবা নেক্সট কুৱেশ্যন আছে নেক্সট পইণ্টটো আছে তোমালোকৰ পইণ্ট ফ'ৰ ইয়াতে চাবৰীয়াছা তোমালোকৰ বিজ্ঞান অথবা তোমালোকৰ ছ'চিয়েল চাইন্সত যিবোৰ পাৰ্থক্য আছে পাৰ্থক্যবোৰ টেবুল বনাই লিখিবা মানে যিবোৰ তোমালোকৰ পাৰ্থক্য কুৱেশ্যন আহিব সেইবোৰ তোমালোকে পইণ্ট অনুসৰি নিলিখি তোমালোকে টেবুল টেবুল বনাই ল'বা এনেকৈ টেবুল বনাই এনেকৈ এনেকৈ তোমালোকে টেবুল বনাই ল'বা এনেকৈ টেবুল বনাই দুটা শাৰীত এনেকৈ ইয়াত এটা ইয়াত এটা এনেকৈ টেবুল বনাই লিখিবা তোমালোকে ফুল নম্বৰ পাই যাবা তাৰপিছত তোমালোকে পাঁচ নম্বৰ পইণ্টটো হৈছে দীঘল উত্তৰবোৰ পইণ্টছত লিখিবা যিবোৰ দীঘল কুৱেশ্যন আছে তোমালোকৰ ছাইন্সত যিবিলাক থ্ৰী মাৰ্কছৰ কুৱেশ্যন আহিব বা টু মাৰ্কছৰ কুৱেশ্যন আহিবা এইবোৰ তোমালোকে পেৰাগ্ৰাফ ছিষ্টেম নেলেখিবা এইবোৰ তোমালোকে পইণ্ট ৱাইজ তিনিটা প্ৰশ্ন তিনি মাৰ্কছৰ কাৰণে আহিলে তিনি তিনিটা পইণ্টছ বা চাৰিটা পইণ্টছ পইণ্টছ ৱাইজ লিখিবা তেতিয়াই তোমালোকে ফুল মাৰ্কচ পাই যাবা এনেই পেৰা পেৰাগ্ৰাফ লিখিলে তোমালোকে ছাইন্সত ইমান মাৰ্ক নোপোৱা যদি অসমীয়া হয় তেতিয়া তোমালোকে পেৰাগ্ৰাফত লিখিবা অসমীয়া ছাবজেক্ট বা লিটাৰেচাৰ ছাবজেক্ট থাকিলে তেতিয়া তোমালোকে পেৰাগ্ৰাফত লিখিবা কিন্তু যদি চাইন্স চাইন্স কিবা হয় চাইন্স ছ'চিয়েল ছাইন্সৰো বেছিভাগ আছে তোমালোকে সেইবোৰ পইণ্টছ ৱাইচত লিখিবা ধুনীয়াকৈ লিখিবা তাৰপিছত নেক্সট তোমালোকৰ যিটো পইণ্ট আছে যে ডোণ্ট ছয় নম্বৰ যিটো পইণ্ট আছে সেইটো তোমালোকে চোৱা যে ডোন্ট ইষ্টাৰ্ট এণ্ড আনচাৰ এট দ্য বটম অফ দ্য পে'জ তোমালোকৰ যিটো এটা পেজ মানে লিখি লিখি একদম ইয়ালৈকে আহি গৈছে আকৌ ইয়াৰ পৰা এইটো মানে হ'ল যে বটম মানে একদম তলৰ ফালৰ পৰা তোমালোকে হেৰি নকৰিবা নতুন প্ৰশ্নৰ উত্তৰ এটা লিখিবলৈ চেষ্টা নকৰিবা যদি অলপ ইমানখিনি জেগা বাকী থাকে ইয়াৰ পৰা ইমানখিনি জেগা বাকী থাকে তোমালোকে নেক্সট পেজৰ পৰা ষ্টাৰ্ট কৰি নতুন কুৱেশ্যনকেইটা লিখিবা তাৰপিছত তোমালোকে চোৱা সাত নম্বৰ পইণ্ট যিটো আছে যে কোনো প্ৰশ্নই টাচ নকৰাকৈ থৈ নাহিবা তোমালোকে কি কৰিবা তোমালোকে যিকোনো প্ৰশ্ন যি যিয়েই প্ৰশ্ন নাহক কিয় তোমালোকে লাগিলে প্ৰশ্নখিনিয়ে লিখি থৈ আহিবা কিবা কিবা নোৱাৰিলেও বা ধৰা ইংৰাজীত ষ্টৰি আহিলে ষ্টৰী ষ্টৰি আহিলেও তোমালোকে কি কৰিবা এই ষ্টৰিখিনি ছেম চেম লিখিবা আকৌ ধৰি লোৱা ইংৰাজীত ৰিপিটাৰৰ কুৱেশ্যন কিবা নাজানা যদি নাজানা যদি বেলেগ কুৱেশ্যন আনচাৰ কিবা শিকিছা সেইটো আনচাৰো লিখি থৈ আহিবা মোঠ কথা তোমালোকে একো কুৱেশ্যন আঞ্চাৰ মানে বাদ দি নাহিবা একদম বহি পেজ একদম ফিল আপ কৰি আহিবা কাৰণ কিয় ফিল আপ কৰি আহিবা কাৰণ তুমি পেজৰ কাৰণে তুমি ফৰ্ম ফিলাপৰ কাৰণে পইচা দিছা সেইটো কাৰণে তুমি পেজ ল'বা আৰু নাজানিলেও চব লিখিবা লিখি আৰু যদি লিখা লিখিলে কিবা নহয় কিবা এটা মাৰ্ক পাবা তুমি নিশ্চয় গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে বুজিলা কেনেকৈ লিখিব লাগিব পৰীক্ষাত গতিকে আজিৰ ভিডিঅ'টো আছিলে এনেকুৱা এনে এইটোৱেই যদি ভিডিঅ'টো ভাল পালা তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু আমাৰ চেনেলত যদি নতুনকৈ আহিছা তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা বাই